हाय गाइस, वेलकम बैक टू माय चैनल। आज हम लोग फिर से और हम लोग पानबारी रेंज में आ रहे हैं धरना देने के लिए। ग्रेटर मानस कंटेनमेंट एंड टूरिज्म डेवलपमेंट सोसाइटी सभापति भगवान चावड़िया तक आज पाँच जुलाइट बीटीसी सेक्रेटर एन निर्देशना ऊल्सले मानस पर्यटक प्रवेश जी मासूल बृद्धि और यह मासूल जथेष बृद्धि जी टूरिस्टर फल अनएक्सेप्टेबल सो आम इतना जो 9 जुलाई बाजबारी रेंज 14 जुलाई भयभरा रेंज और आज जो पानबारी रेंज मैं केनेकवा रेभिन्यू बढ़ाई उदाहरण स्वरूप अपना गई जो बसरे आम पार पार्सन एंट्री फीस 100 टका आ टेक्निकली बस जी रेट बढ़ा हल 600 टका हल 600 टका एनेरण हल जो नर्मेल एंट्री कर 300 टका शनिवार रविवार जो एंट्री कर 600 टका और जो क्या मथनगुरी परदर्शन कर और 200 टका एडिशनल तो एजन टूरिस्टर 100 टकर 600 टका हल और एन गाड़ी 300 टका आई 300 टका हल 900 टका मैं 900 टका ये हल कारण मानसर मथनगुरी जी भिउ पॉइंट इमें आकर्षण प्रति देशी विदेशी आम स्थानीय जी पर्यटक आए गोटे जा मानस राष्ट्रीय उद्यान इमानो टूरिस्ट डेस्टिनेशन हिसाब से इमान हाईलाइट नशेक हलिडे डेस्टिनेशन हिसाब से बेसि फोकास मैं उदाहरण जो दूँ बंध दिन सेटारडे सेटारडे सान्डे जिको हलिडे मानु बेसिक मानने प्रिमियम डे प्रिमियम जो डिक्लेयर कर मैं 900 टका हम तो आल्टिमेटलि जो बस छजन मानु एन जीप जंगल में गई तार गवर्नमेंट रेवेन्यू आज 600 टका 300 टका 900 टका और एस्कोटर आज 400 मैं 1300 टका 1300 टका ठाईत यह बस क्या जंगल गए शनिवार रविवार बंध दिन तो 5000 हम ओनली गवर्नमेंट रेवेन्यू और ये जो कार्यकारी रेट जो बढ़ा थके तो माना इने मैं अलग आगे कैसे हाईलाइट डेस्टिनेशन नए काजिरंगा नए पवित्रा नए नामेरी न भारतीय मानु 100 टका जगत 600 टका एंट्री फीस दी माना चाहे ना एंट्री फीस 300 ठाईत 900 टका नेदे तो मैं आशा करूँ आम आंदोलन जरिए आम सफल हम आम आंदोलन कार्यसूची सकोके मैं सहय सहयोग और गणतान्त्रिक भावे आग बढ़ा अनुरोध जान हमार दबी नहीं
मोर दाबी बुली कोले अबा बसर जितु आसिले एतु बाल थाकिबो लागे किनु सिटी जि एमेन्डमेन्ट एक आन्दोलन पर आरम्भ करिले कोरोना जितु बा लकडाउन कारण बिगत पुरु पुरु को धरनो आमी हाल दरे पर्यटक उद्योग लोक कथा ভালকে চলিব পৰা নাই বা পৰ্যটকলৈ এনেকৈ আহিব পৰা নাই যাক এই বছৰ অলপমান নাহি হ'ব আৰু পৰ্যটকৰ সংখ্যা বাঢ়িব বুলি আমি আশা কৰি আছিলোঁ কিন্তু এই যিটো সিদ্ধান্ত ল'লে ত্ব মানাসত কোনোদিনে পৰ্যটক নাহে কিবা জানো মানে 90% পৰ্যটকে কমি যাব আৰু যদি পৰ্যটকৰ সংখ্যা কমি যায় মানাসত যিখিনি হোমষ্টে গেষ্ট হাউচ ৰিজৰ্ট বা জীপ চাফাৰী গাইড যিবিলাকে কৰ্মহীন হৈ পৰিব আৰু কৰ্মহীন হৈ পৰিলে বাকী আমাৰ মানাসৰ ওপৰতো এটা প্ৰভাৱ আহিব পাৰে এটা সম্ভাৱনা মই আৰু আমি এই ক্ষেত্ৰত মই এটা কথা ছাৰপ্ৰাইজ আমি ৰঞ্জিত বসুমতাৰী ছাৰক দুইবাৰ লগ কৰিলোঁ চি এইচ ডি ছাৰক লগ কৰা হৈছে ডি টি পি এছৰ পৰা প্ৰমোদ বড়ো ছাৰক লগ কৰা হৈছে এতিয়ালৈকে ছয় সাত তাৰিখৰ পৰা আমি আন্দোলনৰ যোজা কৰি থকা গম পাই তথাপিতো এতিয়ালৈকে কোনো ধৰণৰ আমাৰ টিমৰ লগত কোনো ধৰণৰ যোগাযোগ মানে কৰা নাই তো আগন্তুক আমি ইয়াত থাকি বৃহৎভাৱে বৰপেটাৰত আমাৰ টাইগাৰ প্ৰজেক্টৰ ডিভিজন হেড অফিচ হয় তাত আমি 2-3 হাজাৰ মানুহ গোট খুৱাই এটা ভালকৈ আমি প্ৰতিবাদ কৰিম বুলি ভাবিছোঁ আৰু যেতিয়ালৈকে এইখন নিৰ্দেশনা ওলাইছে এইখন মানে উঠাই নোলাই তেতিয়ালৈকে আমাৰ এই আন্দোলন কাৰ্যসূচী পাৰ্চেণ্ট বুলি ক'লেতো বহুত মানে 100 টকাৰ ঠাইত 600 টকা আৰু 300 টকা গাড়ী এণ্ট্ৰি ফিজ আছিলে 300 টকাৰ ঠাইত 900 টকা এটা ষ্টিল কেমেৰাৰ এণ্ট্ৰি ফিজ আছিলে 100 টকা সেইটো হ'ল 1425 টকা এটা এলিভেন ৰেট আছিলে বা 450 টকা এইটো হ'ল 1200 টকা মানে প্ৰতিটো পাৰ্চেণ্ট নহয় ডাবল ট্ৰিপল ফৰ্থ আপুনি ধৰি ল'ব পাৰে নিজাকে ইমান আৰু মানাস আপোনালোকে এটা কথা বহুত ভালদৰে জানে মানাস একেবাৰে যিটো সমস্যাৰে জৰ্জৰিত এটা এৰিয়া আজি দুবছৰ মাত্ৰ হ'ল অলপ ভাল পৰিৱেশ হোৱা আমাৰ মিডিয়া চুক্তিৰ পিছত পৰ্যটক অহা আৰম্ভই হৈছে কাজিৰঙা হ'বলৈ মানাসক আৰু 50% দৰকাৰ হ'ব কাজিৰঙাতে এইটো ৰেট হোৱা কাজিৰঙাটো চেম ৰেট 100 টকা ইণ্টেলিজেন্স গাড়ী কিনি কৰক বা ইণ্ডিজেন গাড়ী চেম ৰেট আছিলে কিন্তু অসমত কোনোৱে বঢ়োৱা নাই আমাৰ মানাসে প্ৰথম বঢ়াইছে আৰু বঢ়াইছে নহয় সেইটো কাৰ্যকৰী কৰি পেলাই মানে যোৱা 8 জুলাই এটা শ্লিপ কৈছিলে তাৰ ৰিপৰ্টৰ পৰা কোম্বাল আৰু তেখেতসকলে কৈ গৈছে মানে যে আৰু মানাসক ভিতৰ নাহক মানে জীৱজন্তু তেনেকৈ বঢ়া নাই মানাসক কাজিৰঙাৰ তুলনাত আৰু এইটো যদি চলি থাকে তো মানাসৰ কাৰণে বহুত ভয়াৱহ কৰি দিছে মানাস আমি 2000 মানে 20 বছৰ বেগ হৈ যাব লাগিব সেইটো পৰিৱেশ মানাসত সম্ভাৱনা আছিলে তো আশা কৰোঁ এই ক্ষেত্ৰত আমাৰ মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰক পাৰপত্ৰ দিয়া হৈছে বা মিডিয়াৰ জৰিয়তে গম পাইছে নেকি আমাৰ মিনিষ্টাৰ বৰুৱা মিনিষ্টাৰ
ডিপার্টমেন্টে নিজেই গম পাবো এই ক্ষেত্রে বৃদ্ধি আৰু 2015 চনত লাভ যিটো কৰ বৃদ্ধি কৰা হৈছিল আমাৰ মানাহৰ জড়িত যিখিনি ষ্টেকহোল্ডাৰ আছে ষ্টেকহোল্ডাৰৰ কথা পাতি কিনে ডিপাৰ্টমেণ্টে চেঞ্জ কৰা হয়। কিন্তু এই ক্ষেত্ৰত আমাৰ ফিল্ড ডাইৰেক্টৰে যিটো প্ৰপজেল বিটিচিত পঠাইছিল আমাৰ পৰ্যটকৰ লগত জড়িত কোনো মানুহৰ লগত কোনোদিনে কথা পতা চাফাৰী আছে এছ'চিয়েশ্যন আছে এইবিলাকৰ লগত আলোচনা কৰিব লাগিছিলে। আমি অকলে দামটো চালে নহ'ব আৰু গভৰ্ণমেণ্টে অকল ৰেভিনিউটো চালে নহ'ব। আমাৰ ৰেভিনিউটো বড়োৰ নামত বা এণ্ট্ৰি টেষ্টটো বড়োৰ নামত কোনো ক'ব লগা নাছিল। কিন্তু চাওক ইয়াত অকল মানাচ হিচাপে কিনে কাজিৰঙা আছে বাকী চাই কিয় নকৰে এইটাৰ কাৰণে আমি বাধ্য হ'ম আৰু প্ৰতিবাৰ তাৰ কাৰণে কৰিছোঁ। আমি একচুৱেলি কিয়ৰ কাৰণে কৰালে টুৰিষ্টৰ ইনক্ৰিজটো কমাবৰ কাৰণে বনাইছে না কিহৰ কাৰণে না গভৰ্ণমেণ্টে অকল ৰেভিনিউটো চাইছে। ইয়াত আমাৰ যিটো মানাচ পাৰ্কল আমাৰ প্ৰপাৰ্টি আমি চবেই জানো আজিৰ দিনত জীপ চাফাৰীয়ে হওক বা টুৰিষ্ট লঞ্চ মালিকবিলাকবিলাকে হওক চবেই ইয়াৰ কাৰণে কনচিয়াছ জানে। গতিকে এইটো গভৰ্ণমেণ্টে যিটো ডিচিশ্যন লৈছে যিটো ডিচিশ্যন লৈছে সেইটো লোৱাৰ আগত মানাচ নেশ্যনেল পাৰ্ক বুলি ক'লে আপোনাৰ বাৰবাৰী মৰিয়াপাৰা আৰু পানবাৰী থাকে। পানবাৰীত এনেকুৱা নেগলিজেঞ্চি ঠাইত আছে আপোনালোকে গম পায় ইয়াত না ৰাস্তা ঘাট আছে না কি আছে পানবাৰী ৰাস্তা ভাল নাই এইখিনি অঞ্চলত কামেই কৰা নাই ফেঞ্চিং থাকিব লাগে সেইবিলাক কোনো নাই। কিন্তু ইয়াত আপুনি অকল এণ্ট্ৰি ফিজটো ভৰালে কেনেকৈ ইয়াত নিশ্চয় ডেভেলপমেণ্টটো কৰিব লাগিব। ইয়াত ভিতৰত সোমোৱা ৰাস্তাই হওক বা জীৱ জন্তুবিলাকৰ কাৰণে যি ফেচিলিটিজ এইবিলাকো বঢ়াব লাগিব। কিন্তু এইবিলাক নবনা কৰি আপোনালোকে এণ্ট্ৰি ফিজটো ভৰালে কেনেকৈ হ'ব আৰু ইয়াত চাওক আপোনালোকে ছানডে ছেটাৰডে আৰু গভৰ্ণমেণ্ট হলিডে ছানডে ছেটাৰডে গভৰ্ণমেণ্ট হলিডে এইটো টুৰিষ্টে বেছি সোমাব বুলি পইচাটো এণ্ট্ৰি ফিজটো ভৰালেতো হ'ব। ইয়াত সমস্যাটো চাব লাগিব আমাৰ মানাচ নেশ্যনেল পাৰ্কৰ এইটো ছাইড পানবাৰী ছাইড বাঁহবাৰী নিচিনা ক'ব গ'লে বাঁহবাৰীটো তথাপি অলপ ডেভেলপ কিন্তু পানবাৰী ছাইডটো ডেভেলপ নহয়। পানবাৰী ছাইড ভৈয়াপাৰা ছাইড এইটো বাঁহবাৰী বা অন্য বেলেগ অলপ কম্পেয়াৰ কৰিব নোৱাৰে। গতিকে গভৰ্ণমেণ্টে এইটো চেষ্টা প্ৰচেষ্টাহে কৰিব লাগিছে পানবাৰী ভৈয়াপাৰা ছাইডটো টুৰিষ্ট ক্ষেত্ৰত ডেভেলপ কৰিব পাৰে নেকি তাতে ফ্ৰী এণ্ট্ৰি কৰি পেলাই আমি ইয়াত টুৰিষ্টৰ যিটো পপুলেশ্যনটো আৰু বঢ়াব পাৰে নেকি এইটোহে ভাবিব লাগিছিল। কিন্তু চাওক যেনেকুৱা ছিষ্টেমটো বনাইছে সেনেকুৱা ছিষ্টেম হ'লে আমাৰ গভৰ্ণমেণ্টে যেনেকুৱা ৰেভিনিউ পাব লাগে সেইটো কেতিয়াও সম্ভৱ নহ'ব। আৰু ইয়াত আনএমপ্লয়মেণ্টৰ কথা যিহেতু চৰকাৰে সদায় কৈ থাকে আনএমপ্লয়মেণ্টটো যদি আমি ইয়াত ফিনিছ কৰিব লাগে বা ইয়াৰ সমস্যা যদি সমাধান লাগে জানো আমি গভৰ্ণমেণ্টে কেতিয়াও সম্ভৱ নহয় চাকৰি দিয়াৰ কাৰণে আৰু এইটো কেতিয়াও ভাবি ল'ব নোৱাৰে। গতিকে এইটো অকল জীপ চাফাৰীয়ে হওক বা টুৰিষ্টবিলাকক গাইড দি পেলাই বা লজ খুলি পেলাই ইয়াত বহুত যুৱকবিলাকে আনএমপ্লয়মেণ্টবিলাকে ইয়াত সংস্থাপন পাইছে। গতিকে এইটো গভৰ্ণমেণ্টে ইম্পৰ্টেণ্ট দিয়াটো জৰুৰী তাৰ কাৰণে আজি প্ৰতিবাদটো কৰিছে আৰু ইয়াত সকলো একগোট হৈছে ছাত্ৰ সংগঠন আৰু জীপ চাফাৰী অনাৰ সকলোৱে একগোট হৈ পেলাই এইটো ধৰণাটো কৰিছে আৰু এইটো যেতিয়ালৈকে মানি লোৱা নহয় এইটো প্ৰচেছটো চলি থাকে। ইয়াত আমচু আছে আচু আছে আৰু আশা আছে আৰু লগতে আপচুৰ পৰাও উপস্থিত আছে। গতিকে সকলোৱে মানাচটো লৈ পেলাই এবি আমচু আছে চৰি আমচু নাই এবি আমচু আছে ইয়াত যিহেতু মানাচটো হ'ল আমাৰ প্ৰপাৰ্টি মানাচটো ছেভ কৰাৰ দায়িত্বটো আমাৰ আৰু মানাচত যিটো আমাৰ টুৰিষ্টবিলাকৰ পপুলেশ্যনটো কেনেকৈ বঢ়াব লাগে কেনেকৈ সংৰক্ষণ কৰিব লাগে সেইটো চবেই জ্ঞাত। তাৰ কাৰণে সকলোৱে যিটো গভৰ্ণমেণ্টে লোৱা ডিচিশ্যন ৰং ডিচিশ্যনটো লৈ পেলাই ইয়াত সন্তুষ্ট হয় তাৰ কাৰণে সঠিক।